হেল্ল' ভিউৱাৰ্ছ, আজি আকৌ আহিলোঁ এটা নতুন ৰেস্কিউ ভিডিঅ'লৈ। সাপটো দেখি গম পাইছে চাগে, এইটো এটা মুচুৰাগোম সাপ, ইণ্ডিয়ান ৰেড স্নেক বুলি কয়। মোৰ লগৰে ইন্দুকল্পৰ ঘৰত সাপটো সোমাই আছে, বতৰত লাগি ধৰি আছে। আহক ভিডিঅ'টো আপোনালোকে চাই থাকিব শেষলৈকে, কেনেকৈ সাপটো মই ৰেস্কিউ কৰোঁ আৰু তাক ৰেস্কিউ কৰি কেনেকৈ ৰিলিজ কৰোঁ। এই মুচুৰাগোম সাপটো কিবা কাৰণত খাদ্যৰ সন্ধানত আহি বটলটোৰ ভিতৰত সোমাই পৰিল আৰু তাৰ পিছফালে বটলটো লাগি ধৰিল। গধূলি গ'লে ইমান কিবা এটা খাই আছে, আকৌ গাত নিগনি, সেইটো কাৰণে ফচি গ'ল। কিবা এটা খাই আছে গাত, এতিয়া এইখন কাটিবলৈ বৰ ডাঙৰ কথা হ'ল। কিবা কাটা চাটা কি আছে, ফটোৱে কাটি দিওঁ। কেচি এখন দিয়াচোন কিবা। নালাগে, হৈ গ'ল হৈ গ'ল হৈ গ'ল এইটো ইয়াতে এৰি দিওঁ। এইটো মুচুৰাগোম খাব ৰাস্তাফালে এৰি দিম বোলা, ৰাস্তাফালে নহয় পিছফালে। নিগটো বিষ নাথাকে, মানুহে কয় নিগত বিষ থাকে বুলি, অবিষাক্ত সাপ। যিহেতুকে এইটো এটা অবিষাক্ত সাপ, ঘৰৰ পিছফালে থকা জংঘলখনতে ইয়াক ৰিলিজ কৰি দিয়া যাব। এইদৰে আমি সাপটো আহি ওচৰৰ জংঘলতে তাক মুকলি কৰি দিলোঁ আৰু আশা কৰোঁ সি ভালকৈ জীয়াই থাকিব।